মই ইয়াৰ লগতে কথাটো আলোচনা কৰিম বুলি ভাবিছিলোঁ। তুমি আহিলে যেতিয়া ভালেই হ'ল। কাবেৰীৰ কথা কি চিন্তা কৰিছা? তাই এনেকৈ ঘৰ দুৱাৰ এৰি ইয়াত থকাটো ভাল কথা হৈছে জানো? কি তহঁতৰ মাজত যদি কিবা প্ৰব্লেম হৈ আছে আমাক ক, আমি আলোচনা কৰিম। হ'ব দে, আলোচনা কৰি মোৰ সংসাৰ চিজিল কৰা চিন্তা কৰিব নালাগে। তোৰ মতলব কি মই বুজি নোপোৱা নহয়। কি হ'ল, ৰিসিভ কৰা নাই নেকি? নাই কৰা দেখোন, ক'ৰবাত ব্যস্ত হৈ আছে নেকি? মাই ফোন কৰি আছিলচোন। ছে, কি বুলি কওঁ এতিয়া, কোনবা আলহী আহিব। মাক কথাটো নুসুধাকৈ একো নকওঁ, তেওঁ বা আকৌ কি কয় একো ঠিক নাই নহয়। মাৰ ঘৰলৈ কিয়? মায়ে মাতিছে। তেখেতে নাজানে নেকি তেখেতৰ ছোৱালী যে এঘৰলৈ বিয়া দি উলিয়াই দিছে? কথা নাই বতৰ নাই, এঘৰলৈ উলিয়াই দিয়া ছোৱালী এজনী এনেকৈ হোষ্টেলৰ পৰা ঘৰলৈ যোৱা দি সদায় গৈ থাকিব নোৱাৰে নহয়। মা ৰ, তেখেতে কেতিয়া কৈছিল? আজি ৰাতিপুৱা। মৃত্তিকক কথাটো কৈছিলা? হয় কৈছো। অ', সেইকাৰণে সি আজি অফিচৰ পৰা সোনকালে অহাৰ কথা কৈছে। অফিচৰ পৰা মাতি আনি ঘৰলৈ যোৱাৰ প্লেন কৰিছে। ঘৰলৈ যাবলৈ মই তোক অফিচৰ পৰা সোনকালে মাতি পঠিওৱা নাই। আল্টিমেটলি কথাটো একেটাই, তুমি ঘৰলৈ যাওঁ বুলি ক'লে সিটো তোমাক অকলে নপঠায়। এনেকৈ কাম বন বাদ দি অত ত'ত ঘূৰি ফুৰিলে কিমান লষ্ট হয় তুমি জানানে? সেইটোতো হয়ে, বিয়াৰ পিছৰ পৰাই দাদাক ভালকৈ কামত মনোযোগ দিয়া দেখাই নাই। এয়া আৰম্ভণিহে, মোৰতো ভয়েই লাগিছে আৰু কিছুদিনৰ পিছত কাম বন বাদ দি ঘৰৰ পৰাই ওলাবলৈ মন নকৰা হয় বুলি। ঘৰত আকৌ কিয় সোমাই থাকিব তেওঁ? এনেকৈ অত ত'ত ঘূৰাই ফুৰালে ক'ত কামত মন বহিব? এবাৰ মন ভাগি গ'লে কামত পুনৰ মন বহোৱাটো কিমান টান কাম তুমি জনা উচিত। চাওক মা, মায়ে মোক এবাৰ ঘৰলৈ যোৱাৰ কথা কৈছিল আৰু মই ঘৰলৈ গ'লে যদি তেওঁৰ কামত অসুবিধা হয় তেনেহ'লে নাযাওঁ। আৰে কিয় নাযাবা, তুমি ঘৰলৈ গ'লে তাৰ কামত কি অসুবিধা হ'ব? মায়ে মাতিছে যদি যোৱা, কিন্তু ঘৰত বেছিদিন নাথাকিবা, আমাৰ ঘৰখন খালী খালী লাগিব নহয়। আপুনি ওপৰতে এইটো কি কথা কৈছে? কিয়, মই কিবা ভুল ক'লো নেকি? বিয়া দি উলিয়াই দিয়া ছোৱালী এজনী এনেকৈ সঘনাই ঘৰলৈ গৈ থাকে নেকি? ক'তনো সঘনাই গ'ল, সেই যে আঠমঙলাত গৈছিল তাৰপিছত দেখোন যোৱাই নাই। তেনেহ'লে যাওক, আপুনি নি তেওঁক ঘৰত থৈ আহকগৈ। কথাটো তেনেকৈ ক'লা যে যিকোনো কথা এটা কওঁতে আগতে নিজৰ গাটো চিকুটি চাব লাগে। চব মাক জীয়েকৰ মন একেই। কথাটো আপুনি কাক ইংগিত কৰি কৈছে মই ঠিকেই বুজিছো। বুজিছানে? কিন্তু শুনক, কাবেৰী ইয়াত থকা আৰু এওঁ গৈ মাকৰ ঘৰত থকাটোত এটা পাৰ্থক্য আছে। কিন্তু মইতো একো পাৰ্থক্য দেখা নাই, তুমি বা কি পাৰ্থক্য দেখিলা? কাবেৰী এতিয়া কইনা হৈ থকা নাই, তাই এতিয়া মাক। আচল কথাটো হ'ল তাইতো কেতিয়াবাৰ পৰাই যাওঁ যাওঁ কৰি আছে, আমিহে জোৰ কৰি তাইক ৰখাই থৈছো। আৰু আপুনি দেখোন শিল্পীক নেদেখিলে এদিন থাকিব নোৱাৰে। আৰু শুনক, সেইখন ঘৰত কাবেৰী নাথাকিলেও একো প্ৰব্লেম নহয়। কিন্তু মই জনাত দিন যোৱাৰ লগে লগে বোৱাৰী এগৰাকীৰ ঘৰখনৰ প্ৰতি দায়িত্ব বাঢ়ি যায়। কাবেৰী সেইখন ঘৰলৈ নগ'লেও কিয় প্ৰব্লেম নহয় মই কিন্তু সঁচাই ধৰিব পৰা নাই দেই। আপুনি দেখোন ঘৰ শত্ৰু বিভীষণৰ দৰে কথা কৈছে। মলয়া, বিভীষণ ঘৰ শত্ৰু নাছিল, এটা অনুচিত কথাত তেওঁ সমৰ্থন কৰিব পৰা নাছিল, সত্যক প্ৰতিষ্ঠা কৰিব বিচাৰিছিল। কেতিয়াবা সত্যৰ খাতিৰত ঘৰৰ বিপৰীতে যাবলগীয়া হয়, যিটো বিভীষণৰ ক্ষেত্ৰত হৈছে। ঠিক তেনেদৰে হয়তো ময়ো সত্য প্ৰতিষ্ঠা কৰিব বিচাৰিছিলো। আপোনাৰ সত্য আপোনাৰ লগতে থাকক, চাব যাতে সত্য প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে থকাখিনিও হেৰাই নাযায়। বোৱাৰী যোৱা।
বৰ্তা পুৰি কি ভাবি আছে? কিনো ভাবিবি আৰু? গম পাইছো নহয় আপুনি কি ভাবি আছে। কি ভাবিছো কচোন? আজি ৰ কি কি হৈছে তহঁতৰ? এই নামটো উচ্চাৰণ নকৰাকৈ তহঁতে কথা ক'ব নোৱাৰা হৈছ নেকি? আচলতে বৰ্তা, মোৰ তাইৰ লগতহে বেছি ভাল আছিল। কি আছিল কি নাছিল সেইবোৰ চব পাহৰি যা। মই বাপেকটোৱে যেতিয়া তাই মৰিল বুলি চৰু সাৰি ধুই পেলাইছো, তহঁতেও পাহৰি থাকিবলৈ চেষ্টা কৰ। কি হৈছেনো? আচলতে কোন কোন আহিছে নেকি খবৰ এটা ল'বলৈহে আহিছিলো। নাই অ, তাই দেখোন এতিয়ালৈকে আহি নাপালে। ফোন কৰিছিলো, ৰিচিভো নকৰিলে। কি বা হ'ল? কি হ'ব আৰু, চব শেষ হৈ গ'ল, চব শেষ হৈ গ'ল। সংসাৰ কৰাটো এটা নিয়ম আছিল, গতিকে সংসাৰ কৰিলো, ছোৱালী জন্ম দিলো। কোনোবাই গোত্ৰ ছিঙি গুচি গ'ল আৰু কোনোবাই মোৰ মাছতালত ব্ৰহ্ম খুট মাৰি মোৰ গোটেই মানুহটোক হেঙাৰৰ দৰে ক'লা কৰি পেলালে। মোৰ আগৰ আদৰ্শ ক'ৰবাত হেৰাই গ'ল। আনৰ কথাটো বাদেই দিলোঁ, এতিয়া মই নিজেই নিজক চিনি নোপোৱা হ'লো। মই বাৰু কেনেকুৱা আছিলো? আদৰ্শবাদী নে ছাত্ৰপৰ? কেনেকুৱা আছিলো মই তুমি জানা? নাজানা। আৰু যিখিনি জানিছিলা সেইবোৰ চব মিছা আছিল, কাৰণ এতিয়া সঁচা বুলি ক'বলৈ একোৱেই নাই। চব সঁচাবোৰ মিছা হৈ গৈছে, মিছা হৈ গৈছে চব, চব মিছা। আচল কথাটো হ'ল, তেওঁ পচন্দ কৰা ছোৱালীজনী দাদাই বিয়া নকৰালে যে, সেইকাৰণে পুৰহৰ খং ভগা ধাৰিত জাৰিছে। ৰঞ্জন, কৈছো নহয় সেইবোৰ কথাৰ কাৰণে আৰু মন মাৰি থাকিব নালাগে বুলি। মই ঘৰলৈ যাবলৈ নাপাই মন বেয়া কৰি থকা নাই মইনা। অ' বুজিছোঁ, বাইদেউৰ কথাবোৰ শুনি আপোনাৰ বেয়া লাগিছে নহয়? যিগৰাকী মানুহক মই গোটেই জীৱন মা বুলি মানি চলি যাব লাগিব, সেইগৰাকী মানুহে যেতিয়া মোক সহ্যই কৰিব নোৱাৰে, মই কেনেকৈ সহজভাৱে ল'ম কোৱা? এইবোৰ সকলো ঠিক হৈ যাব বৌ। তেওঁৰ এতিয়া খং উঠি আছে কাৰণেহে এইবোৰ খং বেছি সময় নাথাকে। মই তেখেতক ভালদৰে জানো। মোৰ কি ভুলৰ কাৰণে তেখেতে মোক ইমান খং কৰি আছে? আপুনি বুলি নহয়, আপোনাৰ ঠাইত অইন এজনী ছোৱালী হোৱা হ'লেও তেওঁ তেনেকুৱাই কৰিলেহেঁতেন। আচল কথাটো হ'ল, তেওঁ পচন্দ কৰা ছোৱালীজনী দাদাই বিয়া নকৰালে যে, সেইকাৰণে পুৰহৰ খং ভগা ধাৰিত জাৰিছে। বেছিদিন নাথাকে, কোন দিলিকি দৌৰি যাব আপুনি গমকেই নাপাব। সেইদিন বা কেতিয়া আহে? আহিব বৌ, হয়তো কাইলৈকে আহিব পাৰে, এই মুহূৰ্ততো আহিব পাৰে। মুঠতে আহিব বুলি কৈছোঁ যেতিয়া আহিবই। নাজানো একো, কাৰ ভুলৰ কাৰণে মই এনেকৈ শাস্তি খাই থাকিবলগীয়া হৈছে। নাই বৌ, ভুল কাৰো নাই, আপোনাৰো নাছিল, বেলেগৰো নাই। ভুল নথকাকৈ এনেকুৱা কেনেকৈ হ'ব পাৰে? কেতিয়াবা হৈ যায় বৌ, যাক আমি ভাগ্য বুলি কওঁ। মইনা, কি হ'ল বৌ? মই মানুহজনী চাই অলপ বেছি কথা ক'লো নেকি বাৰু? নাই নাই, তুমি ঠিকেই কৈছা। ভাগ্য, এয়াই ভাগ্য। আলহী পালেহিয়ে নেকি, মই যাওঁচোন ৰ'ব। আহক আহক শৰ্মা, আহক। ভালে আছে নহয়? ভাল ভাল, ভালে আছো। আচ্ছা আচ্ছা, বহকচোন।
হ'ব এখেত আছে আছে সকলোবোৰ ঘৰতে আছে অ' সকলোবোৰ নাই মৃত্যিক অফিচলৈ গ'ল অ' তাক লগ পোৱালে ভাল আছিল বহুত দিন দেখা নাই নহয় আপুনিতো মৃত্যিকক লগ পাবলৈ আমাৰ ঘৰলৈ অহা নাই এই সেইটো বাহানা দিয়কচোন কইনা চোৱাৰ বাহানা হে তেতিয়াহে বেছি ইণ্টাৰেষ্ট পোৱা যায় নে কি কয় আলহী বৰ চিনাকি যেন পাইছোঁ দাদাক তবলা শিকাইছিল এওঁ তবলা বজাব জানে নেকি জানিছিল এতিয়া পাৰে নে নোৱাৰে নাজানো অভ্যাস নোহোৱা হ'ল যে মই কথাটো জনাই নাছিলোঁ তোমাৰো গান বজানৰ প্ৰতি ইণ্টাৰেষ্ট আছে নেকি কিয় সুধিলা নহয় মানে কথাটো ইণ্টাৰেষ্ট দিয়া যেন লাগিল কি কৰা গান গোৱা নে নাচা কি কৰা গান গোৱা নে নাচা নাই একো নকৰোঁ কিন্তু মই এইবিলাক ভাল পাওঁ তেনেহ'লে শৰ্মা ছাৰে তোমাক বহুত ভাল পাব কিয় তুমি নাচ গান ভাল পোৱা বুলি জানিলে তেওঁ বৰ ভাল পাব মোকো শৰ্মা ছাৰে গান গাবলৈ খুব জোৰ কৰিছিলে মইহে কাবেৰী বাইদেউ আলহী আপোনাক মাতিছে মই গৈছোঁ তই যা ঠিক আছে মই আচলতে তোমাক কথা এটা ক'বলৈহে আহিছিলোঁ ছাৰ মানুহজন অলপ চখিন তাতে দাদাৰ বৌ বুলি তোমাৰ প্ৰতি ইম্প্ৰেশ্যনটো অলপ বেলেগ হৈ আছে চাগে গতিকে তুমি অলপ ভালকৈ ওলাবা হ'ব তোমাক দেখিলে মনটো মাৰি থকাৰ দৰে লাগে যে সেইকাৰণে ক'ব লগা হৈছে হ'ব বুজিছোঁ এই সময়ত চাওঁ মোৰ ইয়াত চিকুটি দিয়াচোন কিয় নহয় মানে মই বিশ্বাসেই কৰিব পৰা নাই তুমি সঁচাকে আহিছা নে মই সপোনেই দেখি আছো কি যে কথাবোৰ কৈ থাকে মই আজি প্ৰথমবাৰ আহিছো নেকি নহয় মানে এই মাত্ৰ তোমাক মনত পেলাই আছিলো তাৰমানে ফোন এটা কৰিম বুলি ভাবিও কিবা জানো ফোন কৰা নহ'ল হয় নেকি কৰিব লাগিছিল আকৌ মই আচলতে বেলেগ কথা এটাৰ কাৰণেহে আহিছিলো ইফালে কাম এটা আছিল ভাবিলো সোমাই কৈয়ে যাওঁ তুমি বহিটো লোৱা আগতে নাই নাই এতিয়া বহিব নোৱাৰো মোৰ লগৰ এজনী আহিছে তাই বাহিৰতে আছে আচলতে আজি মানে ৰঞ্জন ঘৰলৈ অহাৰ কথা আছিলে কিন্তু নাহিলে কিয় বা ক'বতো নোৱাৰো বৰমাই তাইক ইমানবাৰ ফোন কৰিছে তাই ফোনটোৱে ৰিচিভ নকৰিলে মোৰ কিবা ভয়হে লাগিছে কথাবিলাক বাৰু কিবা বেলেগ ফালে ঢাল খাইছে নেকি তাকেইতো বৰমাই মোৰ আগত কথাখিনি কৈহে ভাল পাইছে জানানে ইমানবিলাক কথা হজম কৰি থোৱাটোওতো কম কথা নহয় এতিয়া চবতকৈ ডাঙৰ চিন্তাটো হৈছে ৰুণজুন ঘৰলৈ নহাটো চাৰ্ট কেইটা ক'ত গ'ল গুণগুণ আ গুণগুণ ক'ত আছা গুণগুণ কি হ'ল ইমান চিঞৰ বাখৰ কৰি আছা যে মোৰ আলনাত এটাও চাৰ্ট নাই যে ক'ত গ'ল চাৰ্ফত দিছো গোটেইকেইটা অঁ মই এতিয়া কি পিন্ধি যাম কিয় ক'লৈ যাবানো ওচৰৰ কোম্পানী এটাত চাকৰি এটা ওলাইছে বায়'ডাটাখন দিয়া হ'ব বুলি ভাবিছোঁ ৰাতিপুৱা কথাটো কোৱা হ'লে মই ধুই নিদিলোহেঁতেন নহয় এইকেইদিন কাপোৰবোৰ লেতেৰা হৈ হৈ একেবাৰে দম বান্ধি গৈছে সেইকাৰণে ধুই দিলোঁ ৰ'বচোন অ' টি শ্বাৰ্ট এটা আছে ইমান লেতেৰা হোৱা নাই তুমি পিন্ধিব পাৰিবা কিন্তু টি শ্বাৰ্ট পিন্ধিলে ইম্প্ৰেশ্যনটো ৰাম তুমি চাকৰিত জইন কৰিবলৈ নোযোৱা নহয় আজি বায়'ডাটা দিবলৈহে যাবা সেইটো পিন্ধিব পাৰিবা মই লৈয়ে নৰবা লোৱা পিন্ধা কি চাই আছা পিন্ধা আকৌ এই টি শ্বাৰ্টটো পিন্ধিলে তোমাক বিৰাট ধুনীয়া লাগে জানা বিৰাট হেণ্ডচম দেখি আচলতে কি জানা কাপোৰ সদায় বেলেগৰ পচন্দত পিন্ধিব লাগে তেতিয়াহে ভাল লাগে তোমাক তোমাক কৈয়ে থাকো তুমিহে শুনিব নোখোজা তুমিনো মোৰ কাৰণে এইবোৰ কিয় আনিব লাগে
মা আৰু মই বজাৰলৈ গৈছিলোঁ। দোকানতে টি শ্বাৰ্টটো দেখি মোৰ বৰ পচন্দ হ'ল, সেইকাৰণে লৈ আহিলোঁ। মাহঁতৰ সন্মুখত মোৰ কাৰণে কাপোৰ কিনাটো ভাল হৈছে জানো? কিয়? মায়ে দেখোন জানেই। জানে? অঁ, চোলাটো তোমালৈ কিনিছোঁ বুলিতো মায়ে তেতিয়াই অনুমান কৰিব পাৰিছে চাগে। নহ'লে আমিতো জিন্স পেণ্টৰ লগত টি শ্বাৰ্ট নিপিন্ধো। তেৰি ৰুণজুন, কি হৈছে ভালকৈ কোৱা না। ভালকৈ কি ক'ব লাগে, মায়ে কথাবোৰ জানে চাগে। কি? তোমাৰ আৰু মোৰ কথাবোৰ? হয় নেকি? অঁ, মায়ে জানে যেতিয়া দেউতায়ো জানে চাগে। মই অনুমানহে কৰিছোঁ দেই। মোৰ কিবা ভয়ে লাগিছে। আচ্ছা, তেওঁলোকে বাৰু মোক বেয়া পাইছে নেকি? তুমিও যে আৰু নহয় পলাশ, তোমাক কিয় বেয়া পাব? তোমাক আমাৰ ঘৰৰ সকলোৱে খুব ভাল পায়, বেয়া পোৱাৰ একো প্ৰশ্নই নুঠে। আজিকালিতো তুমি এদিন নাহিলে দেউতা একেবাৰে সোধা আৰম্ভ কৰি দিয়ে, জোৱাইক বুলি ভাবিলেই নেকি? পলাশ, এনেকৈ কি ভাবি আছা? নাই, একো নাই। আজি জগতৰ বন্ধুৰবা আমালৈ কি মনত পৰিল? হেৰি, মই আপোনাক কোৱা নাছিলো সেইটো নামেৰে নামাতিব বুলি? হেৰি শৰ্মা, বাৰু কওকচোন, কওক, আপুনি জগতৰ বন্ধু হয় নে নহয়? মইতো তেনেকৈয়ে ভাবো। এতিয়া মানুহবোৰে বা কি ভাবে সেইটোহে ডাঙৰ কথা। ভাবে ভাবে, মানুহবোৰেও আপোনাক বন্ধু বুলিয়েই ভাবে। গোটেই জগতখনে আপোনাক বন্ধু বুলি ভাবিব বুলিয়ে আপোনাৰ মা দেউতাই আপোনাৰ নামটো জগবন্ধু ৰাখিলে। আমাৰ এওঁৰ মতে আগৰ কথা বাদ, এতিয়া হেনো মই আপোনাক সেইটো নামেৰে মাতিব নোৱাৰো। কিয়? কিয়? নতুন বোৱাৰীৰ আগত হেনো আপুনি লাজ পাব। লাজ? আমাৰ লাজ? হেৰি, আমি এনেকুৱা কিছুমান কাম কৰোঁ, কেতিয়া ডিঙিত ফুলৰ মালা পিন্ধাব, কেতিয়া ডিঙিত জোতাৰ মালা ওলোমাব, কোনো ঠিকনা নাই, গতিকে আমি লাজলে ভয় নকৰোঁ। ৰঞ্জন, এইখন ঘৰৰ এটা ষ্টেটাছ আছে, বোৱাৰী হিচাপে তুমিও সেইটো মেইনটেইন কৰিব লাগে বুলি মই ভাবোঁ। অনাহকতে মাৰাৰ ঘৰলৈ গৈ থকাটো মোৰ মুঠেই ভাল নালাগে। আচলতে সেইখন ঘৰৰ লগত সম্পৰ্ক ৰাখিব লাগে বুলি মোৰ বিবেকে নকয়। ই দেখোন ৰিদীপ, মোৰ এক্সিডেণ্টত সহায় কৰা ল'ৰাজন। তেওঁ ইয়াত মোৰ পিছা কৰা নাইতো। তুমি মোক ইনচাল্ট কৰা নাইতো বৌ। নহয় কাবেৰী, মই আচলতে তোমাক। তেনেহ'লে কি ক'ব খুজিছা? মোৰ কথা জানিও নজনাবাও ধৰিছা? মোক যি দেখিছা সেয়াই, ইয়াত লুকাবলৈ একো কথা নাই। মই মোৰ শাহুৰ ঘৰত থাকি কমফৰ্ট নহয়, বাছ সেইকাৰণে তাত নাথাক। কাবেৰী, তুমি কি, তুমি তুমিওতো বহুত কথা লুকাইছা। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G डायनासोर अनवांटेड 21 डेज निहार जैस्मिन मेन फोर्स कंडोम और इंडिका इजी हेयर कलर।